কারাগার পর উভতিল মামা জাগিরোড নেলিত গ্রহণ করলে সম্বর্ধনা অবৈধভাবে সরবরাহ হওয়া গাঁজা জব্দ আরক্ষীর দ্বারা পবিতরা রেঞ্জ বিষয়ালয় সন্মানীয় এনডিটিভি বঁটা রেলের খুন্দত এজন নিহত ক্ষেত্রিত উগ্রপন্থীক করায়ত্ত আলফার জ্যেষ্ঠ নেতা ভীমকান্ত বুঢ়াগোহাঁইৰ মুক্তিৰ খবৰ অবৈধ গাঁজাৰ জব্দৰ খবৰ পবিতৰ ৰেঞ্জ অফিচাৰলৈ দিয়া বঁটাৰ খবৰ ৰেলৰ খুন্দাত এজন মৃত্যু আৰু ক্ষেত্ৰত উগ্ৰপন্থী কয়াত্তকে আদি কৰি বিভিন্ন খবৰৰে সমৃদ্ধ জেচিছে সংবাদ পৰিক্ৰমালৈ আপোনালোকক স্বাগতম জনাইছো যাওক এতিয়া বিস্তৃত খবৰলৈ আলফাৰ জ্যেষ্ঠ নেতা ভীমকান্ত বুঢ়াগোহাঁইয়ে অৱশেষত মুক্তি পালে কাৰাগাৰৰ পৰা কাৰাগাৰ মুক্তি কৰাৰ পাছতে অসমৰ বিভিন্ন প্ৰান্তত তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰা হয় সেই সূত্রে জাগিরোডতো তেখেতক সম্বর্ধনা জানা হয় ইয়ার উপরও জাগিরোডৰ কাষৰীয়া নেলিতো তেখেতক সম্বর্ধনা জ্ঞাপন করা হয় দেওবাৰে কারাগারৰ পৰা জামিনত মুক্তি লাভ কৰি নিজ গৃহমুখে উভতাৰ পথত আলফাৰ উপদেষ্টা তথা সর্বজ্যেষ্ঠ নেতা ভীমকান্ত বুঢ়াগোহাঁই ওরফে মামাক জাগিরোডত ৰাজহুৱাভাৱে সম্বর্ধনা জ্ঞাপন করে একাধিক সংগঠনে সম্বর্ধনা গ্রহণ কৰি নেতাগৰাকীয়ে অসমৰ শান্তি আলোচনাৰ সফলার্থে সমূহ রাইজর সহায় সহযোগিতা কামনা করে ওলার পশন আমার সাধারণ সভা হব আর সাধারণ সভার হেঁটুই তখন যে আমার প্রত্যেকজন ওলাই যাওতে প্রত্যেকের প্রতি শুভেচ্ছা জ্ঞাপন করছে হ্যাঁ গতি তাকে ভিত্তি করে আর ভুলতো যে রাইজে নেভাবে যে পরস্পর বা এনেক আত্মাত বিভাজন ঘটিছে হ্যাঁ রাইজ নেলিতো একদিনা প্রায় ২০টা সংগঠনে সম্ভাষণ জানায় বুঢ়াগোহাঁইক বুঢ়াগোহাঁইয়ে পাৰ চৰাই উৰুৱাই অসমলৈ শান্তি ঘূৰাই অনাৰ আন্তৰিক কামনাৰ কথা প্ৰকাশ কৰে জ্যেষ্ঠ নেতাগৰাকীৰ সৈতে সংগঠনটোৰ উপসভাপতি প্ৰদীপ গগৈ শীৰ্ষ নেতা ৰামু মেছ উপস্থিত আছে আনহাতে জাগিৰোডত সম্বৰ্ধনা গ্ৰহণৰ সময়ত উপস্থিত একাংশ লোকে তেখেতক কেইবাদফেও এখনি পত্ৰ প্ৰদান কৰে এই পত্ৰৰ জৰিয়তে জাগিৰোডৰ স্থানীয় ৰাইজে তেখেতক কেইবাটাও প্ৰশ্ন অৱতাৰণা কৰে আৰু ইয়াৰ সুউত্তৰ দিবলৈকো অনুৰোধ জনায় আলফাৰ জ্যেষ্ঠ নেতাগৰাকী ভীমকান্ত বুঢ়াগোহাঁই ওরফে মামাক খনত মামাই যদি আর সবল স্থিতিরে শক্তিশালী মনে গোটেই পরিক্রমা আগবাই যাতে দৃঢ় হয়ে তখেতে সকলকে নিজের মনের কথাখিনি মুক্তিভাবে কব পারে তার কারণে আহ্বান জানাইছো জনসাধারণ ভবিষ্যতে অতি বিপদ সম্পর্ক হবলগা কথাখিনি মামা সম্বন্ধিত সকলে আমার যখন বন্দী এতিয়াও হয়ে আছে আমার নেতৃস্থানীয় ব্যক্তি তেখেতলোকর মুক্তির পিছতেই একটা সাংবিধানিকভাবে সিদ্ধান্ত লো গোটে বিষয়টি কেন্দ্রীয় সরকারের ওসব মীমাংসা আহিবর বাবে যেটু পদক্ষেপ গ্রহণ করব লাগে সেই রাইজর আমি সঁহারি বিচারি আগে পাইছো আন এটা গুরুত্বপূর্ণ খবরলৈ যোৱা সপ্তাহত জাগিৰোডত উদ্ধার হল বৃহৎ পরিমাণের গাঁজা পিছে উদ্ধার নহল গাঁজা চক্রর লগত জড়িত ব্যক্তি সকলহে আপনি হয়তো শুনে আচরিত হব এই গাঁজার মূল্যর পরিমাণ হব পারে ৩০ লক্ষর পৰা ৪৪ লক্ষ টাকা পর্যন্ত পিছে কেনেদরে এই গাঁজাখিনি উদ্ধার হল চাওঁ হোক জেসিছে সংবাদৰ এটা রিপোর্ট বিগত সপ্তাহের মঙ্গলবারের নিশার ঘটনা এয়া নিশা ১২ বজার সময়তে জাগিৰোড আৰক্ষী থানাৰ তহলদাৰী দলে ৰাষ্ট্ৰীয় পথত ঘূৰি ফুৰাৰ সময়তে দুখন ট্ৰাক সন্দেহজনক অৱস্থাত ৰৈ থকা প্ৰত্যক্ষ কৰে আৰু তাৰ সন্দেহতে গাড়ী দুখনক আৰক্ষীয়ে তালাচী চলাবলৈ আৰম্ভ কৰে কিন্তু ট্ৰাক দুখনত কোনো ধৰণৰ আপত্তিজনক বস্তু পোৱা নগ'ল অৱশ্যে এখন ট্ৰাকত চাহপাত থকাৰ প্ৰমাণ পায় জাগিৰোড আৰক্ষীয়ে AS01J8314 নম্বৰৰ এই ট্ৰাকখনলৈ মন কৰক সাধারণ দৃষ্টিয়ে চালে এই ট্রাকখনতো আপুনি একো দেখা নাপাব কিন্তু এইবার দেখাম আমি আপোনাক ট্রাকখনৰ ভিতৰত থকা এই গোপন কোখটোৰ কথা এয়া চাওক ট্রাকখনৰ ভিতৰৰ এক গোপন কক্ষত কিদৰে লুকুৱাই অনা হৈছে বৃহৎ পৰিমাণৰ গাঁজা আপুনি হয়তো শুনি আচৰিত হব এই খালি ট্ৰাকখনৰ ভিতৰৰ গোপন কক্ষত থকা গাঁজাৰ মূল্য হব পাৰে
30 লাখৰ পৰা 44 লাখ টকা পৰ্যন্ত দুদিন চেষ্টা কৰাৰ পাছতো এই ট্ৰাকখনৰ গোপন কক্ষটো উলিওৱাত ব্যৰ্থ হৈছিল আৰক্ষী অৱশ্যে অৱশেষত আৰক্ষী ওপৰ মহলৰ পৰা অহা এক বিশেষ সূত্ৰৰ পংখেদি ট্ৰাকখনৰ এই গোপন কক্ষটো উদ্ধাৰ কৰিবলৈ সক্ষম হয় জাগিৰোড আৰক্ষী আৰু তাতেই ওলাই পৰিল এই বৃহৎ পৰিমাণৰ গাঞ্জাখিনি পাছত পোৱা তথ্য অনুসৰি এই ট্ৰাকখনত 60 বেগ মণিপুৰী গাঞ্জা এনেদৰে চোৰাংভাৱে লৈ অনাৰ ব্যৱস্থা কৰা হৈছিল যাৰ ওজন হ'ব পাৰে প্ৰায় 1.5 টন ইতিমধ্যে এই সংক্ৰান্তত এজন লোকক গ্ৰেপ্তাৰ কৰা হৈছিল আনহাতে ট্ৰাকখনৰ মালিকৰ সৈতে যোগাযোগ কৰাত এক আচৰিত তথ্য পোহৰলৈ আহিছে আৰু এই আচৰিত কথাটো হ'ল ট্ৰাকখনৰ মালিক আছিল প্ৰখ্যাত ড্ৰাগছ ব্যৱসায়ী পাখি মিয়াৰ ওচৰ সম্বন্ধীয় এজন ব্যক্তিৰ তাৎপৰ্যপূৰ্ণভাৱে এতিয়াও পাখি মিয়া জেলত বন্দী হৈ আছে কিন্তু আৰক্ষীয়ে সন্দেহ কৰিছে জেলৰ পৰাই পাখি মিয়াই এইদৰে নিয়ন্ত্ৰণ কৰিছে ড্ৰাগছ তথা গাঞ্জাৰ এই বৃহৎ চোৰাং ব্যৱসায় অৱশ্যে পাছতে এই কথাৰ সত্যতা প্ৰতিপন্ন হ'ব আৰক্ষীয়ে ইতিমধ্যে আৰম্ভ কৰিছে ইয়াৰ তদন্ত এয়া মাত্ৰ এখন ট্ৰাকৰ কাহিনী এনেদৰে কিমান ট্ৰাক আৰু ৰেলৰ মাজেৰে গোপনে এনেদৰে গাঞ্জা সৰবৰাহ হৈ আছে সেয়া হয়তো কাৰোৰে জ্ঞাত নহয় কেৱল মাত্ৰ জানে এই গোপন ব্যৱসায়ীসকলে এতিয়া আহিছো আন এটা সুখৰ বাতৰিলে পবিতৰা অভয়াৰণ্যৰ ৰেঞ্জ বিষয়া মুকুল তামুলীয়ে এন ডি টিভিৰ টয়োটাৰ দ্বাৰা সন্মানীয় গ্ৰীণ গাৰ্ড বঁটাৰ দ্বাৰা পুৰস্কৃত হৈছে মঙলবাৰে বিয়লি নতুন দিল্লীত আয়োজিত এখনি অনুষ্ঠানত ৰাষ্ট্ৰপতিৰ প্ৰতিভা দেৱী সিং পাটিলৰ পৰা তেওঁ উক্ত বঁটা গ্ৰহণ কৰে পবিতৰা অভয়াৰণ্যক চোৰাং চিকাৰী কবলৰ পৰা চকুত লগাকৈ সুৰক্ষিত কৰি ৰাখিবলৈ সক্ষম হোৱাৰ স্বীকৃতিস্বৰূপে অভয়াৰণ্যখনিৰ বৰ্তমান ৰেঞ্জ বিষয়া মুকুল তামুলীয়ে লাভ কৰিবলৈ সক্ষম হৈছে এন ডি টিভি টয়োটাৰ সন্মানীয় গ্ৰীণ গাৰ্ড এৱাৰ্ড মঙলবাৰে এক আড়ম্বৰপূৰ্ণ অনুষ্ঠানত ৰাষ্ট্ৰপতি প্ৰতিভা দেৱী পাটিলে আনুষ্ঠানিকভাৱে এই বঁটা প্ৰদান কৰে তামুলীক জেচিচি সংবাদৰ আগত তামুলীয়ে কয় যে তেওঁ পবিতৰা সুৰক্ষাৰ ক্ষেত্ৰত সমূহ ৰাইজৰ পূৰ্ণ সহযোগ লাভ কৰাৰ বাবেই মূলতঃ অভয়াৰণ্যখনিয়ে বৰ্তমানৰ অৱস্থা লাভ কৰিবলৈ সক্ষম হৈছে 1988 চনত বন বিভাগত ফৰেষ্ট অফিচাৰ হিচাপে নিযুক্তি পোৱা তামুলীয়ে ইয়াৰ পূৰ্বে কাজিৰঙা অভয়াৰণ্যতো কাৰ্যনিৰ্বাহ কৰিছিল তামুলীয়ে পবিতৰা অভয়াৰণ্যত 2005 চনৰ পৰা কাৰ্যনিৰ্বাহ কৰি আছে আৰু শেহতীয়াভাৱে পবিতৰাৰ গঁড়কুল চোৰাং চিকাৰীৰ পৰা চকুত লগাকৈ সুৰক্ষিত হৈ আছে উল্লেখযোগ্য যে বৰ্তমান পবিতৰাত 84টা গঁড় আছে 3 ডিচেম্বৰ সমগ্ৰ বিশ্বত পালন কৰা হয় বিশ্ব প্ৰতিবন্ধী দিৱস হিচাপে 3 ডিচেম্বৰৰ দিনাখন মায়ং শিক্ষাখণ্ডৰ উদ্যোগত সৰ্বশিক্ষা অভিযান মিছনৰ জৰিয়তে মায়ং ব্লকৰ সন্মুখত আয়োজিত হয় এই বিশ্ব প্ৰতিবন্ধী দিৱস ইয়াৰ উপলক্ষে এলানি কাৰ্যসূচীৰো আয়োজন কৰা হয় একেদিনাই বিশ্ব প্ৰতিবন্ধী দিৱস উপলক্ষত সোণাপুৰতো স্বাৱলম্বী নামৰ এক স্বেচ্ছাসেৱী সন্থাৰ উদ্যোগত বিভিন্ন কাৰ্যসূচী আয়োজন কৰা হয় যি বিশেষ প্ৰয়োজন সম্পন্ন শিশু আছে সেই শিশুসকলক লৈ পেলাই আমি আজি খণ্ডভিত্তিত বিশ্ব প্ৰতিবন্ধী দিৱস পালন কৰিবলৈ আয়োজন ব্যৱস্থা লৈছোঁ এই ক্ষেত্ৰত আমাৰ ব্লক ৰিচোৰ্চ টিচাৰ ভলণ্টিয়াৰ্ছ পেৰেণ্টছ আৰু আমাৰ সমূহ কৰ্মকৰ্তা ইয়াত অংশগ্ৰহণ কৰিছে যে আমাৰ সমাজত যিখিনি বিশেষ প্ৰয়োজন সম্পন্ন শিশু আছে তেওঁলোকো যেন পিছপৰি নাথাকে বা তেওঁলোক যে অৱহেলিত নহয় আৰু তেওঁলোকেও আমাৰ দৰে জীয়াই থাকিবৰ কাৰণে যি আমি যেনেকৈ সংগ্ৰাম কৰি জীয়াই আছোঁ তেওঁলোক আমাৰ দৰে জীয়াই থকাৰ কাৰণে তেওঁলোকো যে দৃঢ় প্ৰতিজ্ঞাবদ্ধ হওক সেই উদ্দেশ্য আৰু আমাৰ এইখিনি আমাৰ মেইন উদ্দেশ্য হৈছে যেনেকৈ আমাৰ স্বাৱলম্বী আমিও স্বাৱলম্বী নাম দিছোঁ আমাৰ উদ্দেশ্য হৈছে তেওঁলোকক দাদা গছৰ লোকসকলক এম্পাৱাৰমেণ্ট কৰা আৰু স্বাৱলম্বী কৰা ইণ্ডিপেণ্ডেন্স এণ্ড এম্পাৱাৰমেণ্ট 2 ডিচেম্বৰৰ দিনৰ পৰাই 1 বজাত গুৱাহাটী মৰিয়নী যাত্ৰীবাহী ৰেলখনে এজন ছাত্ৰক খুন্দিয়াই নিহত কৰে নখোলা বাগানবস্তিৰ বিকাশ দাস নামৰ এই ল'ৰাজনে কিয় এনেদৰে ৰেলৰ আগত মৃত্যুবৰণ কৰিবলগীয়া হ'ল ইয়াক লৈ একাংশ লোক উদ্বিগ্ন হৈ পৰিছে 10 বছৰীয়া বিকাশৰ এই মৃত্যুৰ ঘটনাত সমগ্ৰ চহৰখনতে এক শোকৰ ছাঁ পৰে কিন্তু আচৰিত ঘটনাটো হ'ল একাংশ লোকে ইয়াক আত্মহত্যা বুলি অভিহিত কৰিছে তাৰ মায়েকে ৰাতিপুৱা খুজি আছিলে তাক মানে ৰাতিপুৱা মাৰিছিলে খঙতে মানি ওলাই গ'ল গৈ তাৰ মায়ে বাপেকে খুজি আছে পোৱা নাই তাৰ ঘপকে ওলাই আহিছিলে এইফালে দৌৰ মাৰিছিলে তেতিয়া যাওঁতে ৰেলগাড়ী এটা আহিছিলে খুন্দা মাৰি মৰি গ'ল পিছে প্ৰশ্নটো হৈছে 10 বছৰীয়া এই যুৱকজনে কিয় আত্মহত্যাৰ দৰে এক পথ বাছি ল'ব লগা হ'ল ইয়াৰ আগতেও জাগিৰোড টাউনৰ মাজত
এনেদৰে কেইবাটাও বিভিন্ন পথৰে আত্মহত্যাৰ পথ সংঘটিত হৈছে। ৰাজ্য কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজতে ক্ষেত্ৰিক দুজনকে এনডিএফবি সদস্য গ্ৰেপ্তাৰ হয় বিগত সপ্তাহত। আৰক্ষীয়ে সিহঁতৰ পৰা এটা 7mm পিষ্টল উদ্ধাৰ কৰাৰ উপৰিও উগ্ৰপন্থী দুজনে ব্যৱহাৰ কৰা বলেৰ' গাড়ীখনো উদ্ধাৰ কৰিছে। আটকাধীন উগ্ৰপন্থী দুজন হৈছে কুমুদ বড়ো আৰু সন্তোষ চৌধুৰী। ৰাজ্যৰ প্ৰশাসন পুলিচে যিমানেই নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰাৰ কথা প্ৰকাশ কৰিছে তাৰ সমান্তৰালভাৱে সিমানে একাংশ উগ্ৰপন্থী সংগঠনে হাতত মৰণাস্ত্ৰ লৈ মুক্ত বিচৰণ কৰাৰ সুবিধা লৈছে। খেতি থানাত গ্ৰেপ্তাৰ হোৱা এন ডি এফ ডিৰ সদস্য দুজনেই ইয়াৰ অনন্য উদাহৰণ। যোৱা বুধবাৰে খেতি আৰক্ষীয়ে পহৰাৰত অৱস্থাত দুজন এন ডি এফ বি সদস্যক গ্ৰেপ্তাৰ কৰে। গ্ৰেপ্তাৰ হোৱা সদস্য দুজনৰ পৰা এটা 9mm পিষ্টল উদ্ধাৰ হোৱাৰ উপৰিও সদস্য দুজনে ব্যৱহাৰ কৰা AS03H3228 নম্বৰৰ বলেৰ' গাড়ীখনো জব্দ কৰিছে। গ্ৰেপ্তাৰ হোৱা সদস্য দুজন ক্ৰমে বাক্সা জিলাৰ বৰমা জিলাৰ ভালুকডুংগা গাঁৱৰ কুমুদ বড়ো আৰু বৰবৰী থানাৰ কানিমুৰা গাঁৱৰ সন্তোষ চৌধুৰী। সদস্য দুজনে আৰক্ষীৰ আগত প্ৰকাশ কৰা মতে যোৰহাটৰ পৰা গুৱাহাটীলৈ আহি থকা বলেৰ' গাড়ীখনত নুমলীগড়ত তেওঁলোকে গাড়ীখনত উঠে আৰু গুৱাহাটীমুখে যাত্ৰা আৰম্ভ কৰে। আনহাতে উগ্ৰপন্থী দুজনে পিষ্টলটো ৰঙীয়া কোনো ব্যক্তিক দিবলৈ আনিছিল বুলিও আৰক্ষীৰ আগত প্ৰকাশ কৰিছে। যদি এই কথা সত্য হয় তেন্তে গোপনে এনেদৰে কিমান মৰণাস্ত্ৰ সৰবৰাহ হৈ আছে কাৰোৱে অনুমেয় নহব। আৰু এনে মৰণাস্ত্ৰৰ বৃহৎ ভাণ্ডাৰে যে অসমত পুনৰ সন্ত্ৰাসৰ সৃষ্টি কৰিব তাকো কোনেও নুই কৰিব নোৱাৰে। এফালে গোপনে গাঞ্জা সৰবৰাহ আৰু আনফালে মৰণাস্ত্ৰ লৈ উগ্ৰপন্থী সংগঠনৰ সদস্যৰ সফল আহ যাহ, এক লৈ ইতিমধ্যে চিন্তাত পৰিছে আৰক্ষী মহলো। আৰু ইয়াৰ মাজতে গোপনে উপস্থিত হৈছে সেই ৰাইজৰ মাজত নিৰ্বাচনৰ বতৰ, ইতিমধ্যে সক্ৰিয় হৈ পৰিছে বিভিন্ন দল সংগঠন। মমতা বেনাৰ্জী নেতৃত্বাধীন তৃণমূল কংগ্ৰেছে ইতিমধ্যে আৰম্ভ কৰিছে নিৰ্বাচনী কেন্দ্ৰিক তৎপৰতা। ইতিমধ্যে তৃণমূল কংগ্ৰেছে জাগিৰোড আয়োজন কৰিলে এখনি ৰাজহুৱা সভাৰ। 126টা বিধানসভা সমষ্টিত প্ৰাৰ্থিত্ব দিয়াৰ আশাৰে অসম প্ৰদেশ তৃণমূল কংগ্ৰেছে ৰণসিংহা বজালে জাগিৰোডত হোৱা এখনি সভাৰ জৰিয়তে। সভাত তৃণমূল কংগ্ৰেছৰ সভাপতিজনে ঘোষণা কৰে আগন্তুক 2011 বৰ্ষৰ বিধানসভাৰ নিৰ্বাচনত মৰিগাঁও জিলাতো তেওঁলোকে প্ৰাৰ্থিত্ব প্ৰদান কৰিব। অসম প্ৰদেশ তৃণমূল কংগ্ৰেছৰ মৰিগাঁও জিলা সমিতিৰ সভাপতি ৰামচন্দ্ৰ দেৱনাথৰ সভাপতিত্বত অনুষ্ঠিত সভাখনত দলটোৰ ভালেমান ৰাজ্যিক নেতৃবৃন্দ উপস্থিত থাকি দলৰ সাংগঠনিক কাম কাজ আৰু বিধানসভা নিৰ্বাচনৰ প্ৰস্তুতি সন্দৰ্ভত বক্তব্য আগবঢ়ায়। উল্লেখযোগ্য যে সভাত দলটোৰ নীতি আদৰ্শ সমৰ্থন জনাই শাসকীয় কংগ্ৰেছৰ দুৰ্নীতি ভ্ৰষ্টাচাৰৰ বিৰুদ্ধে সোচ্চাৰ হৈ পৰা কংগ্ৰেছ দলৰ জাগিৰোড সমষ্টিৰ এজন জ্যেষ্ঠ নেতা তিলক দাসে বহুসংখ্যক সতীৰ্থসহ তৃণমূল কংগ্ৰেছত যোগদান কৰে। তাৎপৰ্যপূৰ্ণভাৱে বিধানসভা নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছৰ এজন জ্যেষ্ঠ নেতাই দল ত্যাগ কৰি অন্য দললৈ যোৱাৰ কাৰ্যই জাগিৰোড কংগ্ৰেছত যে আঘাত হানিব সেই কথা নিশ্চিত হৈ পৰিছে। নিজ দলৰ তৎপৰতা সন্দৰ্ভত ৰাজ্যিক তৃণমূল কংগ্ৰেছৰ সভাপতি দেৱেশ্বৰ বৰাই জাচিছে সংবাদক এইদৰে জনাইছে। আমি জাগিৰোড আৰম্ভ কৰিছোঁ আৰু ইতিমধ্যে অসমৰ বিভিন্ন অঞ্চলত আমি নিৰ্বাচনৰ কুচকাৱাজ আমি আৰম্ভ কৰিছোঁ আৰু আমি 126টা সমষ্টিতে আমি পাৰ্থিত্ব দিয়াৰ কাৰণে আমি ইতিমধ্যে আমাৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকে আমি সিদ্ধান্ত লৈছোঁ আৰু শেহতীয়াভাৱে যোৱা 4 তাৰিখে আমাৰ নেত্ৰী মমতা বেনাৰ্জী, আমাৰ নেতা মুকুল ৰয়, তেওঁ জেনেৰেল ছেক্ৰেটাৰী, তেওঁলোকে আমাৰ 8 জনীয়া এখন আমাৰ পূৰ্ণাংগ কমিটি ৰিকনষ্টিটিউট কৰি দিছে। তাতে মই উপসভাপতি আৰু জ্যেষ্ঠতম উপসভাপতি আমাৰ যুৱল শইকীয়া ডাঙৰীয়া তেখেত আছে আৰু আমাৰ আবুদ্দিন চাহাব তেখেতো উপসভাপতি আছে আৰু আমাৰ ছাত্ৰ পৰিষদৰ সভাপতি আজি আমাৰ ৱাছিদ আহমেদ আহিছে, আমাৰ সকলোবিলাক আমি আহিছোঁ। আজি আমি অসমৰ প্ৰায়বিলাক ঠাই আমাৰ সম্পূৰ্ণ হৈছে। চালুকীয়া অৱস্থাত থকা তৃণমূল কংগ্ৰেছে ইতিমধ্যে ৰণসিংহ বজালে, হয়তো কিছুদিনৰ পাছতে নিৰ্বাচনী কুচকাজ আৰম্ভ কৰিব মূল দল কংগ্ৰেছ, এজেপি আৰু বিজেপি দলেও। ইতিমধ্যে তৰুণ গগৈ নেতৃত্বাধীন কংগ্ৰেছ চৰকাৰৰ আমোলত সংঘটিত হৈ থকা সীমাহীন দুৰ্নীতি অনিয়মৰ বিৰুদ্ধে ৰাইজক সজাগ আৰু সংগঠিত কৰাৰ উদ্দেশ্যে সদৌ অসম শ্ৰমিক কৃষক কল্যাণ পৰিষদে ধুবুৰীৰ পৰা শদিয়ালৈ আয়োজন কৰা এলানি পথ সভাত অংশ হিচাপে মঙলবাৰে আহি জাগিৰোডত উপস্থিত হয়
দলটোৰ একাংশ নেতৃবৃন্দ। পৰিষদৰ কেন্দ্ৰীয় নেতৃত্বকে ধৰি শতাধিক লোকে অংশগ্ৰহণ কৰা এই পথসভাৰ জৰিয়তে ৰাজ্যখনৰ স্বাস্থ্য, কৃষি, জলসম্পদ, খাদ্য আৰু অসামৰিক যোগান বিভাগ, গ্ৰাম্য উন্নয়ন আদি বিভিন্ন বিভাগত হোৱা দুৰ্নীতিৰ নিৰপেক্ষ তদন্ত কৰাৰ লগতে সকলো ধৰণৰ আত্মসাতকাৰী কাৰ্য বন্ধ কৰিবলৈ চৰকাৰক দাবী জনাইছে। অন্যথা আগন্তুক 2011 চনৰ বিধানসভা নিৰ্বাচনত পৰিষদে কংগ্ৰেছ চৰকাৰক উচিত প্ৰত্যুত্তৰ দিব বুলি হুংকাৰ দিছে।